আজি আমি খেলিম ফুটবল আজি মই অসমৰ টিম লৈ ইংৰাজী পকা কেইটাক বেয়াকৈ হাৰাম এই কাবাডী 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 এই কাবাডী এইকেইটা অসমৰ টিমৰ ল'ৰা আৰু তেহঁতৰ কোচ তেলচুৰ তেল তাত নাই সেইফালে চা আহা খেল আৰম্ভ হৈ গ'ল এতিয়া এইকেইটাক দেখাম অসমৰ শক্তি আৰু ভক্তি এইয়া আমাৰ কৃষ্ণকান্ত ৰনাল্ডোই গ'ল কৰিবৰ কাৰণে বলটো মাৰিছে প্ৰথমবাৰ আছিল ভুল হৈ যায় আৰু বলটো পাই গ'লো এইবাৰ ৰণী ভাই বলটো কাটি কাটি নিছে অৰে বাকি ধুনীয়া পাছ এইটো গ'ল মাৰিলে 3খন পিঠা পাবি মাৰ পিঠা খোৱাৰ আগতে হাগি দিলি পকেট মাৰ ৰ এইবাৰ বলটো হাতেদি দলিয়াব লাগে কাক দিওঁ ইয়াকে দিওঁ ৰ বিৰি চোপা গৰু চোৰে নাই ইয়াৰ এই অসমৰ টিমটো কিন্তু পুৰা ইণ্টাৰনেশ্যনেল খেল খেলিছে দেই এতিয়ালৈকে এবাৰ বলটোৱে ল'ব পৰা নাই জল্দি বলটো ল চালা নাম চাম ডুবাই দিছ কিন্তু মোৰ দে দৌৰ অলপমান দৌৰি গ'লে মৰি নাযাওঁ গোটেই ৰাতি মাংস বা খাবি এতিয়া দৌৰিব নোৱাৰা দৌৰ ভাল ল'ৰা ইহে মোৰ নামটো ৰাখিছে কুকুৰৰ পোৱালি আজি ৰাতি ভাত নাপাৱ তই বলটো যেনে তেনে পালোঁ আকৌ এইবাৰ পাছ দিয়া হৈছে লংকেশ্বৰ মহেশ্বৰীক এবাৰ গ'ল হ'বই চাগে নাই হাতত কেলে দিলি তাৰ একেবাৰে কোচত দি থৈ আহিব লাগিছিল বলটো গ'ল কৰাৰ আৰু এটা চান্স এবাৰ গ'ল কৰ এইবাৰ গ'ল কৰাটোক মই চিতল মাছ দিম বেছিকৈ কৰিলোঁ নেকি বাচি গ'ল মোৰ মাছটো ভাবিছিলোঁ যে মাছটো খাম বুলি নাপালোঁ আৰু এটা গ'ল মাৰা চান্স পাৰিবি যা এইকেইটা ভয় খাব নালাগে ইহঁতি হাগি মেলি টিকাখনো নোধোৱে এইবাৰতো গ'ল হ'বই হ'ব তোৰ মূৰটো মাৰিলি চাল য়েছ আৰু এটা গ'ল মাৰা চান্স আছে যা মাৰ সেউজীয়া মক্কেলকেইটা আঁতৰচোন পাৰিবি মাৰ ওপৰত কোন ঘনীয়াৰক মাৰিলিগৈ এটা গ'ল মাৰ আৰু আজি কমচে কম ৰাতিৰ সাঁজটো হ'বগৈ বঢ়িয়া যা গ'ল দেগৈ আজি ৰাতিৰ সাঁজ তোৰ ওপৰতে আছে মাৰ ভৰি বেকা সৰুতে পলিঅ' নাখালি মাই পেলে এতিয়ালৈকে এটা গ'লো হোৱা নাই বঢ়িয়া আৰু এটা চান্স এইবাৰতো গ'ল হ'বই চাইনাৰ বাদলি চকুটো অলপ বেকা নেকি চেছ পেনাল্টি পালেগৈ দেখোন দাদা প্লিজ লাহেকৈ মাৰিব দে মাৰ্বল খেলা মক্কেল এটা পেনাল্টি মাৰিব নোৱাৰ এতিয়া আমাৰ অসমৰ টিমৰ পৰাই মাৰিব কৃষ্ণকান্ত ৰনাল্ডোৱে আৰু এইটো গ'ল মক্কেল ৰাজ কৈ দিছ কিন্তু এইবাৰ বা কোনফালে মাৰে সি বাওঁফালে নহয় সোঁফালে হে ভগৱান ই দুখন মাজত মাৰিব এইবাৰ মাৰিবৰ কাৰণে আহিছে লংকেশ্বৰ মহেশ্বৰী ইয়াক টিমত লোৱাৰ এটাই উদ্দেশ্য আমাৰ ই পেনাল্টি আজিলৈকে মিছে কৰি পোৱা নাই ফুটবলতে হওক বা ৰাস্তাৰ পাৰ্কিঙতে হওক ইটো পেনাল্টি ভৰাবই